পাই মানে গেছৰ প্ৰব্লেম আছিলে, চুগাৰ বাঢ়িছিলে। তাৰপিছত কি কয়, মোৰ ছোৱালীজনীৰ মাহেকীয়া প্ৰব্লেম আছিলে এগৰাকী ছোৱালী। তাৰপিছত মাহেকীয়া হ'লে পেটৰ বিষত ভুগি থাকে, কান্দি থাকে, একো কৰিব নোৱাৰে, খাব নোৱাৰে। তাৰপৰা মোৰ বিষ আছিলে, পঢ়িব নোৱাৰে, অহাৰ টেবুলত বহি পেলাই কান্দি থাকে। সেইখিনিৰ পৰা ইউটিউবত চাই চাই প্ৰাৰ্থনা কৰি ইউটিউবত চাই প্ৰাৰ্থনা কৰিয়ে সেইখিনি আমি সুস্থ হ'লোঁ দুয়োগৰাকী। তাৰপৰা ঘৰখনো অলপ প্ৰব্লেম আছে, সেইখিনি যাতে আজি বহু দিনলৈ আহিছোঁ, বহুতখিনি আশা লৈ সেইখিনি যাতে আশা সম্পূৰ্ণ হ'ব বুলি ভাবিছোঁ। যিদিনাখন মোৰ প্ৰথম ভাইটি খৰি গৈছে অগলিৰ পৰা, তেওঁ মোক কৈছিলে যে তই ইউটিউবত চাবি কি কয়, মোৰ মুখৰ স্কিনৰ বহুত প্ৰব্লেম আছিলে, দাগ আছিলে, তই চালে বহুতখিনি ভাল পাবি। কিবা ক্ৰীম লগাওঁ, সেই মলম সানোঁ, বেছি হৈ যায়। ইয়াৰ প্ৰাৰ্থনা কৰাৰ পৰা মোৰ বহুতখিনি পাতল হৈছে। তাৰপিছত যিদিনাখন মই কিহেৰে পুজিম প্ৰাৰ্থনাটো চাইছিলোঁ, চোৱাৰ পাছত কি কয়, মোবাইলটো শুনি শুনি মই কান্দি কান্দি শুই আছিলোঁ। তেতিয়া মোৰ গাটো ইমান জোৰে জিকা খাই উঠিছিলে, মই বহুত ভয় খালোঁ। খোৱাৰ পাছত সেইদিনাখনৰ পৰা মোৰ লাহে লাহে গেছৰ প্ৰব্লেম আৰু চুগাৰ, মই একো চেনি আলু বাকী খাব নোৱাৰা হৈছিলোঁ, সেইখিনিৰ পৰা মই পৰিত্ৰাণ পালোঁ। পাই পেলাই আগত দুবাৰ আহিবলৈ ল'লোঁ, বহুতখিনি বাধা বিঘিনি মই নিজেই এবাৰ আহিবলৈ ল'লোঁ, অহাৰ কাইলৈ আহিম। সন্ধিয়া পৰতে মই অসুবিধা নিজেই হ'লোঁ। তাৰ পাছত এদিন আহিবলৈ ল'লোঁ, মানুহ গাড়ীৰ প্ৰব্লেম, মানুহৰ মই আজিয়ে প্ৰথম আহিছোঁ, আগত দুবাৰ আহিছিলোঁ, বহুত বাধা বিঘিনি আহিব নোৱাৰিলোঁ। ইউটিউবত চাই আপুনি সুস্থ হ'ল, সুস্থ হ'লোঁ, মোৰ ছোৱালীও সুস্থ হৈছে। ঠিক আছে, তোমাৰ নামটো? মোৰ নাম শ্ৰীমতী পূৰৱী শইকীয়া। এতিয়া সুস্থ হ'ল? হ'ব, আমি ঈশ্বৰক ধন্যবাদ দিছোঁ, পৰীক্ষাৰ কাৰণে ঈশ্বৰে আশীৰ্বাদ কৰিব দেই।